নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকৰ মাজলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে বেল আইকনটি টিপি দিয়ক। বলক আজি ভিডিঅ'টি চাই লওঁ। চাওক, আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ 20টা প্ৰশ্ন উত্তৰ ইণ্ডিয়ান ইকনমিৰ ওপৰত। এই প্ৰশ্নকেইটা আপোনালোকৰ আগন্তুক জুনিয়ৰ এছিষ্টেণ্ট ASI আৰু অন্যান্য পৰীক্ষাবিলাকৰ বাবে সহায়ক হ'ব। বলক আমি প্ৰশ্ন উত্তৰকেইটা চাই লওঁ। চাওক, ইয়াত মাল্টিপল চইচ কুৱেশ্যন আছে, তেনেহ'লে বলক আমি আৰম্ভ কৰোঁ। চাওক, ইয়াত প্ৰথম প্ৰশ্নটি হৈছে নেশ্যনেল ইনকম ইজ এ। ইয়াত অপশ্যন চাৰিটা আছে, ABCD। এ আছে ফ্ল', বি আছে ষ্টক, চি আছে ফাণ্ড আৰু ডি আছে কেপিটেল। চাওক, ইয়াত প্ৰথম প্ৰশ্নটিৰ উত্তৰ হৈছে এ, ফ্ল'। চাওক, ইয়াত দ্বিতীয় প্ৰশ্নটি হৈছে এভাৰেজ প্ৰপেন্সিটি টু কনজিউম ইজ। চাওক, ইয়াত অপশ্যন আছে এনেধৰণৰ, এ আছে C/Y, বি আছে C/Y আৰু চি আছে Y/C আৰু ডি আছে Y/C। চাওক, ইয়াত শুদ্ধ উত্তৰটো হৈছে বি, C/Y। চাওক, ইয়াত 3 নম্বৰ প্ৰশ্নটি হৈছে এনেধৰণৰ, দ্য বেংক হেভিং দি লিগেল পাৱাৰ অফ ইছুইং কাৰেঞ্চি নোটছ ইজ। চাওক, ইয়াত প্ৰথম অপশ্যনটি হৈছে কমাৰ্চিয়েল বেংক, দ্বিতীয় অপশ্যনটি হৈছে চেণ্ট্ৰেল বেংক আৰু তৃতীয় অপশ্যনটি হৈছে ৰিজনেল ৰুৰেল বেংক আৰু চতুৰ্থ অপশ্যনটি হৈছে চেণ্ট্ৰেল কোঅপাৰেটিভ বেংক। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে বি, চেণ্ট্ৰেল বেংক। আৰু চাওক, 4 নম্বৰ প্ৰশ্নটি হৈছে এনেধৰণৰ, ডিউৰিং ডিফ্লেশ্যন প্ৰাইচ লেভেল। চাওক, ইয়াত প্ৰথম অপশ্যনটি হৈছে ফল্চ আৰু বিটো হৈছে ৰাইজেছ, চিটো হৈছে ৰিমেইন কনষ্টেণ্ট আৰু ডিটো হৈছে নন অফ ডিজ। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে এ, ফল্চ। আৰু চাওক, 5 নম্বৰ, ইয়াত 5 নম্বৰ প্ৰশ্নটি হৈছে হু প্ৰপাউণ্ডেড দ্য পাৰ্চুৱেচিং পাৱাৰ পেয়াৰিটি থিয়ৰী। চাওক, ইয়াত অপশ্যনবিলাক এনেধৰণৰ আছে, জে এম কেইনছ, প্ৰথম অপশ্যনটি এনেধৰণৰ আছে জে এম কেইনছ আৰু বিটো আছে আদাম স্মিথ আৰু চিটো আছে এম ফ্ৰাইডমেন আৰু ডিটো আছে গুষ্টাফ কেচেল। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ডি, গুষ্টাফ কেচেল। আৰু চাওক, 6 নম্বৰ, ইয়াত 6 নম্বৰ প্ৰশ্নটি হৈছে ইন ইণ্ডিয়া লিবাৰেলাইজেশ্যন ষ্টাৰ্টেড ইন। চাওক, ইয়াত অপশ্যনবিলাক এনেধৰণৰ আছে, এ আছে 1951, বি আছে 1981, চি আছে 1981 আৰু ডি আছে 2001। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে চি, 1991। চাওক, 7 নম্বৰ প্ৰশ্নটি হৈছে এনেধৰণৰ, দ্য পাৰ্মানেণ্ট ইনকম হাইপ'থেচিছ ৱাজ গিভেন বাই। চাওক, ইয়াত অপশ্যনবিলাক এনেধৰণৰ আছে, কেইনছ, ফিছাৰ, ফ্ৰাইডমেন, টিউচেন বেৰী। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ডি, ডিউচিন বেৰী। আৰু চাওক, 8 নম্বৰ প্ৰশ্নটি হৈছে এনেধৰণৰ, হুইচ অফ দি ফলোয়িং ইজ নট এ মেথড অফ মেজাৰিং গ্ৰছ নেশ্যনেল প্ৰডাক্ট। চাওক, ইয়াৰ অপশ্যনবিলাক হৈছে এনেধৰণৰ, এক্সপেণ্ডিচাৰ মেথড, বিটো আছে ইনকম মেথড আৰু চিটো আছে প্ৰডাকশ্যন মেথড আৰু ডিটো আছে কনজামশ্যন মেথড। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ডি, কনজামশ্যন মেথড। আৰু চাওক, 9 নম্বৰ প্ৰশ্নটি আমি চাওঁ হওক। 9 নম্বৰ প্ৰশ্নটি হৈছে, ইকনমিক প্লেনিং ইজ দি ৱাইডেষ্ট চেন্স ইজ দি ডেলিভাৰেট ডাইৰেকশ্যন বাই পাৰ্চনছ ইন চেঞ্জ অফ লাৰ্জ ৰিচোৰ্চেছ অফ ইকনমিক এক্টিভিটি টুৱাৰ্ডছ চ'জ ইন দিছ ষ্টেটমেণ্ট ৱাজ গিভেন বাই। চাওক, ইয়াত অপশ্যনবিলাক হৈছে এনেধৰণৰ, ডিকিনছন আৰু বিটো আছে বাৰবাৰ ৱাটছন আৰু চিটো আছে ডেলটন আৰু ডিটো আছে ৰবিনছ। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে চি, ডেলটন। আৰু চাওক, 10 নম্বৰ, 10 নম্বৰ প্ৰশ্নটি হৈছে এনেধৰণৰ, ডিছকাছড আনএমপ্লয়মেণ্ট ইজ ৰিলেটেড টু। চাওক, ইয়াৰ অপশ্যনবিলাক হৈছে এনেধৰণৰ, প্ৰাইমেৰী ছেক্টৰ, বি ছেকেণ্ডেৰী ছেক্টৰ আৰু ডি আছে টেৰিটেৰী ছেক্টৰ আৰু ডিটো আছে নন অফ এবভ। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে এ, প্ৰাইমেৰী ছেক্টৰ। আৰু চাওক, 11 নম্বৰ প্ৰশ্নটি এনেধৰণৰ আছে, নেশ্যনেল ফুড ছিকিউৰিটি বিল ৱাজ পাছড ইন পাৰ্লিয়ামেণ্ট অন। চাওক, ইয়াৰ তাৰিখকেইটা হৈছে এনেধৰণৰ দিয়া আছে, প্ৰথম অপশ্যনটি হৈছে May 2013, বিটো আছে August 2013, চিটো আছে October 2013 আৰু ডিটো আছে January 2014। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে বি, August 2013। আৰু চাওক,
12 নম্বৰ প্ৰশ্নটো হৈছে এনে ধৰণৰ গ্ৰীণ ৰিভলিউচন ইজ ৰিলেটেড টু সক ইয়াৰ অপচন বিলাক আছে এনে ধৰণৰ এ টো আছে ৰাইচ আৰু বি টো আছে ৰাইচ এণ্ড অইল ছিড সি টো হৈছে ৰাইচ এণ্ড হুইট আৰু ডি টো হৈছে ৰাইচ এণ্ড পালসেস আৰু সক ইয়াত শুদ্ধ উত্তৰটো হৈছে বি ৰাইচ এণ্ড অইল ছিড 13 নম্বৰ প্ৰশ্নটি আমি চাওঁ হওক সক 13 নম্বৰ প্ৰশ্নটি হৈছে হুইচ অফ দি ফলোয়িং লেণ্ড ৰিফৰ্ম মেজাৰ্ছ কেন বি ছেইড টু হেভ বিন ফুলি ইমপ্লিমেণ্টেড বাই নাও ইন ইণ্ডিয়া চাওক ইয়াত অপশ্যনবিলাক চাওঁ হওক অপশ্যনবিলাক হৈছে প্ৰথম প্ৰশ্নটি প্ৰথম অপশ্যনটি হৈছে টেনেঞ্চি ৰিফৰ্ম বি টো হৈছে এভলিউচন অফ ইণ্টাৰমিডিয়েৰিছ ৰিফৰ্ম আৰু চি টো হৈছে লেণ্ড চিলিং ৰিফৰ্ম আৰু ডি টো হৈছে কনচলিডেশ্যন অফ হল্ডিং ৰিফৰ্ম চাওক ইয়াৰ শুদ্ধ উত্তৰটি হৈছে বি এভলিউচন অফ ইণ্টাৰমিডিয়েৰিছ ৰিফৰ্ম আৰু চাওক আমি চৈধ্য নম্বৰটো চাওঁ হওক নেম অফ দি চেক্টৰ হুজ কণ্ট্ৰিবিউচন অফ দি নেশ্যনেল ইনকম অফ ইণ্ডিয়া হাইট চাওক ইয়াৰ অপশ্যনবিলাক হৈছে এনেধৰণৰ এ টো আছে প্ৰাইমেৰী চেক্টৰ বি টো আছে ছেকেণ্ডেৰী চেক্টৰ চি টো আছে টেৰিটৰিয়েল চেক্টৰ আৰু ডি টো আছে নন অফ এবভ চাওক ইয়াৰ শুদ্ধ উত্তৰটি হৈছে চি টেৰিটৰিয়েল চেক্টৰ আৰু চাওক ইয়াৰ 15 নম্বৰ প্ৰশ্নটি চাওঁ হওক আমি নেম অফ দি চেণ্ট্ৰেল অফ দি মিনিষ্ট্ৰী হুইচ লুকছ আফটাৰ দি নৰ্থ ইষ্টাৰ্ণ ৰিজন অফ ইণ্ডিয়া চাওক ইয়াত অপশ্যনবিলাক এনেধৰণৰ আছে নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিল মিনিষ্ট্ৰী অফ ডনৰ চি টো আছে মিনিষ্ট্ৰী অফ হোম ডি টো আছে নন অফ দি এবভ চাওক ইয়াৰ শুদ্ধ উত্তৰটি হৈছে বি মিনিষ্ট্ৰী অফ ডনৰ আৰু চাওক 16 নম্বৰ 16 নম্বৰ প্ৰশ্নটি হৈছে ওৱান প্ৰাইমেৰী অবজেক্ট অফ নিউ ইকনমিক পলিচি ইজ চাওক ইয়াত অপশ্যনবিলাক এনেধৰণৰ আছে পপুলেশ্যন কণ্ট্ৰল ইনক্ৰিজ ইন ইম্পৰ্টছ কাৰেকশ্যন অফ আনফেভাৰেবল বপ বি অ' পি আৰু চাওক ইয়াত লাষ্টৰ অপশ্যনটো আছে অল অফ দি এবভ চাওক ইয়াৰ শুদ্ধ উত্তৰটি হৈছে চি কাৰেকশ্যন অফ আনফেভাৰেবল বপ আৰু চাওক 17 নম্বৰ ইয়াত 17 নম্বৰ প্ৰশ্নটি হৈছে হু ৱাজ দ্য ফাদাৰ অফ গ্ৰীণ ৰিভলিউচন ইন ইণ্ডিয়া চাওক ইয়াত অপশ্যনবিলাক এনেধৰণৰ আছে এইটো আছে পি চি মহালানবিছ আৰু চাওক বি টো আছে এম এছ স্বামীনাথন আৰু চি টো আছে মণ্টেক সিং আহুৱালিয়া আৰু ডি টো আছে নন অফ ডেম চাওক ইয়াৰ শুদ্ধ উত্তৰটি হৈছে বি এম এছ স্বামীনাথন আৰু চাওক ইয়াত 18 নম্বৰ প্ৰশ্নটি এনেধৰণৰ আছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ এন আৰ এইচ এম চাওক ইয়াত অপশ্যনবিলাক এনেধৰণৰ আছে এইটো আছে নেশ্যনেল ৰিচাৰ্চ অন হেল্থ মেনেজমেণ্ট আৰু বি টো আছে নেশ্যনেল ৰুৰেল হেল্থ মেনেজমেণ্ট আৰু চি টো আছে নেশ্যনেল ৰুৰেল হেল্থ মিছন আৰু ডি টো আছে নন অফ দি এবভ চাওক ইয়াৰ শুদ্ধ উত্তৰটি হৈছে নেশ্যনেল চি নেশ্যনেল ৰুৰেল হেল্থ মিছন আৰু চাওক 19 নম্বৰ প্ৰশ্নটি আমি চাওঁ হওক ওৱান কণ্ট্ৰিবিউচন অফ ছেল্ফ হেল্প গ্ৰুপ ইন ৰুৰেল ইকনমি ইজ চাওক অপশ্যনবিলাক এনেধৰণৰ আছে এমপ্লয়মেণ্ট জেনেৰেশ্যন বি টো আছে ছেল্ফ ৰিলায়েঞ্চ চি টো আছে স্মল ছাৰ্ভিং আৰু ডি টো আছে অল অফ এবভ চাওক ইয়াৰ শুদ্ধ উত্তৰটি হৈছে অল অফ এবভ আৰু চাওক 20 নম্বৰ প্ৰশ্নটি চাওঁ হওক আমি 20 নম্বৰ প্ৰশ্নটি আছে ওৱান ফিচাৰ অফ ঝুম কাল্টিভেশ্যন ইজ প্ৰেক্টিভ ইন হিলছ ৰেছপনচিবল ফৰ ছইল ইৰ'চিয়ন আৰু চাওক চি টো আছে লিমিটেড ইউজ অফ টুলছ এণ্ড ইনষ্ট্ৰুমেণ্ট আৰু চাওক ডি টো আছে অল অফ দি এবভ চাওক ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ডি অল অফ এবভ এই গোটেই অপশ্যনকেইটাই এই প্ৰশ্নটোৰ কাৰণে শুদ্ধ চাওক আজি আমি আপোনালোকৰ মাজলৈ এই 20টা প্ৰশ্ন উত্তৰে আমি আগবঢ়ালোঁ ইণ্ডিয়ান ইকনমিৰ ফালৰ পৰা আমি আশা কৰিম এই 20টা প্ৰশ্ন উত্তৰে আপোনাৰ আহিবলগীয়া পৰীক্ষাবিলাকত ইণ্ডিয়ান ইকনমিৰ প্ৰশ্নবিলাকৰ এই 20টা প্ৰশ্ন উত্তৰে আপোনালৈ অলপ হ'লেও সহায়ক হ'ব তেনেহ'লে বন্ধু বান্ধৱীসকল চাওক বৰ্তমান পৰিস্থিতি যিহেতু অলপ বেলেগ হয় সেইকাৰণে আপুনি ঘৰতে থাকক ঘৰতে সুৰক্ষিত হৈ থাকক চাওক এই গোটেই পোষ্টটি আপুনি আমাৰ অফিচিয়েল ৱেবছাইট www.newkasam.net লিখিত আকাৰে আছে আপুনি আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহিও এই গোটেই পোষ্টটি এবাৰ চেক কৰি চাব পাৰে আৰু এই গোটেই পোষ্টটি আপুনি আমাৰ অফিচিয়েল ৱেবছাইটৰ পৰা কপি কৰি ডাউনলোডো কৰি ল'ব পাৰিব আপুনি আমাৰ অফিচিয়েল ৱেবছাইটৰ লিংক আপুনি আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব তেনেহ'লে বন্ধু বান্ধৱীসকল আজিলৈ বিদায় মাগিছোঁ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰেই আমি আগবঢ়াই যাম সকলোবিলাক খবৰ আগলৈ এনেদৰেই পাই থাকিবলৈ নিয়োগ আসাম চেনেলটি ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটি টিপি দিয়ক
আৰু ভিডিঅ'টি লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। ধন্যবাদ, জয় অসম।